हेलो एवरीवन अपनालोकक मोर चेनेल दिलै स्वागतम जनाइसो आजि अपनालोकर माजले लय हिसो एटा ब्रेकफास्ट रेसिपी हेतु होइसे सीज कॉर्न सैंडविच आहक पलम नकरी रेसिपी तुलै आगबार हो एही रेसिपी तु बनाबर कबे व्यवहार करिसो एटा डांगर साइजर बॉयल आलू मय ग्रेट करि लैसो লগতে লৈছোঁ এটা বিলাহী বিলাহীটো সৰু সৰুকৈ কাটি লৈছোঁ এফাল কেপচিকাম লৈছোঁ সৰু সৰুকৈ কাটি লৈছোঁ পিঁয়াজ এটা লৈছোঁ কৰ্ণ প্ৰায় আধা বাটি লৈছোঁ এইখিনি মই বইল কৰি লৈছোঁ আৰু দুটা কেঁচা জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ যদি ভিডিওটো চাই ভাল পায় তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকে আৰু ইয়াত ব্যৱহাৰ কৰিছোঁ বাটাৰ চিজ ব্ৰাউন ব্ৰেড আপোনালোকে হোৱাইট ব্ৰেডো ল'ব পাৰে মই ব্ৰিটেনিয়াৰ ব্ৰাউন ব্ৰেড ইউজ কৰিছোঁ আমি সকলোৱে জানো ব্ৰাউন ব্ৰেডটো বহুত হেল্ডি হয় সেইকাৰণে মই ব্ৰাউন ব্ৰেড ইউজ কৰিছোঁ আৰু লগতে লৈছোঁ প্ৰায় আধা চামুচ জালুকৰ গুড়ি আৰু সোৱাদ অনুসৰি নিমখ এতিয়া ষ্টাফিংটো ৰেডি কৰিম তাৰ বাবে বইল কৰি থোৱা আলুটো এটা বাউলত এড কৰিছোঁ লগতে দিছোঁ সৰু সৰুকৈ কাটি থোৱা বিলাহীটো তাৰপিছত এড কৰিছোঁ কেপচিকামখিনি লগতে দিছোঁ পিঁয়াজখিনি আৰু এড কৰিছোঁ বইল কৰি থোৱা কৰ্ণখিনি আৰু সৰু সৰুকৈ কাটি থোৱা জলকীয়াখিনি এতিয়া ইয়াতে এড কৰিম জালুকৰ গুড়িখিনি আৰু লগতে এড কৰিম সোৱাদ অনুসৰি নিমখ আৰু আটাইখিনি ভালদৰে মিহলাই ল'ম এতিয়া ব্ৰেডকেইখনত মই দেখুওৱাৰ ধৰণে বাটাৰৰ এটা লেয়াৰ দি দিম আটাইকেইখন ব্ৰেড এনেদৰে কৰি ল'ম এতিয়া এখন তাৱা গৰম হ'বলৈ দিছোঁ তাৱাখন গৰম হোৱাৰ পিছত এতিয়া ইয়াতে এড কৰিম অকণমান বাটাৰ চাওক মই তাৱাখনত বাটাৰ এড কৰিছোঁ বাটাৰখিনি অকণমান মেল্ট হ'ব দিম বাটাৰখিনি মেল্ট হোৱাৰ পিছত এতিয়া ইয়াতে এড কৰি দিম আগতীয়াকৈ বাটাৰ লগাই থোৱা ব্ৰেডখন আৰু ব্ৰেডখনৰ ওপৰত ষ্টাফিংটো মই দেখুওৱাৰ ধৰণে এড কৰি দিম আৰু স্প্ৰেড কৰি দিম ষ্টাফিংখিনি ভালদৰে স্প্ৰেড কৰাৰ পিছত এতিয়া ইয়াতে এড কৰি দিম চিজখিনি চাওক মই গোটেই ব্ৰেডখনতে চিজখিনি দি দিছোঁ এতিয়া ইয়াৰ ওপৰত বাটাৰ লগাই থোৱা ব্ৰেডখন এনেদৰে দি দিম আৰু প্ৰায় আধা মিনিটমানৰ পিছত ব্ৰেডখন লুটিয়াই দিম আকৌ
অকণমান বাটাৰ এড কৰি দিম আৰু দুই চাইড ৰঙচুৱাকৈ ফ্ৰাই কৰি লওঁ। চাওক আমাৰ দুয়ো চাইড ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে। এতিয়া নমাই থ'ম আৰু আটাইখিনি এনেদৰে বনাই ল'ম। মই এখন ফালি দেখুৱাইছোঁ, চাওক দেখিবলৈ খুব ধুনীয়া হৈছে আৰু খাবলৈও বহুত টেষ্টি। চাওক আমাৰ টেষ্টি হেল্দি চিজ কৰ্ণ চেণ্ডউইচ ৰেডি হৈ গ'ল। আপোনালোকে ঘৰত এনেদৰে ট্ৰাই কৰিব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।